বৃহত সামরিক অনুশীলন। বায়ুসেনার শৌর্য ভারতত প্রথমবারলৈ বহুরাষ্ট্রীয় সামরিক অনুশীলন। মঙ্গলবারৰ পৰা তামিলনাডুৰ সুলুত আৰম্ভ বায়ুসেনাৰ যুদ্ধাভ্যাস তৰংগ শক্তি 2024। অষ্ট্ৰেলিয়া, ফ্ৰান্স, জাৰ্মানী, গ্ৰীচ, স্পেইন, সংযুক্ত আৰব এমিৰেটছ, ব্ৰিটেইন, আমেৰিকা আৰু ছিংগাপুৰ সহ 10 দেশৰ যুদ্ধ বিমানে কৰিছে অংশগ্ৰহণ। দুটা পৰ্যায়ত অনুষ্ঠিত এই অনুশীলনৰ উদ্দেশ্য হৈছে ভাৰতৰ প্ৰতিৰক্ষা ক্ষমতা প্ৰদৰ্শন কৰা আৰু অংশগ্ৰহণকাৰী সেনাক পাৰস্পৰিক এখন মঞ্চ দিয়া। 14 আগষ্টত সামৰণি পৰিব প্ৰথম পৰ্যায়ৰ, বিপৰীতে 29 আগষ্টৰ পৰা ৰাজস্থানত চলিব দ্বিতীয় পৰ্যায়ত অনুশীলন। প্ৰথমবাৰলৈ জাৰ্মান বায়ুসেনাই একেলগে ভাৰতৰ বায়ুসেনাৰ সৈতে উৰণ কাৰ্যত অংশ লৈছে। এই কাৰ্যসূচীত ভাৰতৰ তেজাস, ৰাফেল, মিৰাজ 2000, জগুৱাৰ, মিগ-29ৰ লগতে আন আন যুদ্ধ বিমানে অনুশীলনত অংশ ল'ব। নিউজ ডেস্ক ৰিপৰ্ট, বাতৰি বিভাগ, ডিডি অসম।